হাওড়াঘাটত প্রধানমন্ত্রী গ্রামীণ আবাস যোজনার গৃহ নির্মাণত অনিয়ম দেখিলে পোৱা গৈছে। হাওড়াঘাট উন্নয়ন খণ্ডৰ কনিষ্ঠ অভিযন্তাৰ লুণ্ঠন ৰাজ চলিছে বুলি জানিব পৰা গৈছে। মধ্যভোগী দালালৰ ৰূপত এতিয়া ৰাজমিস্ত্ৰী। নিম্নমানৰ সামগ্ৰীৰে গৃহ নিৰ্মাণৰ অভিযোগ এতিয়া উত্থাপন কৰিছে সাধাৰণ ৰাইজে। হিতাধিকাৰীৰ একাউণ্টৰ ধন হাৰ্ডৱেৰ দোকানৰ একাউণ্টলৈ ট্ৰান্সফাৰ কৰিছে বুলিও অভিযোগ উত্থাপন কৰিছে সাধাৰণ ৰাইজে।